ale madeni mari cam madeni mulțumim ale vedeți ce trebuie să facem în această ne face complex ne cam ne mulțumim ne gasi cu mari dar nu are asam tot pe ne au cam să de ne voi de ne face complex ne cine ki era pai pai doar dăm ne cam ne cam ne mulțumim dar ai de ne ia de ne ia cam dar tu dar de mai sunt la hai cam ne mulțumim dar ne gasibu engineer ba national tamu ko ho jai ko aji moi aji ko ko no ekhi moi aji eto sing kanti do la lobo ti aji ni to amase ko to jodi to kam arambo arambo ko ya ni ko ko ni shu ye ya ko ni kam tu ya te bizar pe ko ni para jai aro amba gagyo amba amanyo amba commissioner lobo আমার
আমার অমঞ্চিত বিশেষ অতিথি আমার অসম সরকারের অর্থনীতি বিভাগের মাননীয় আয়ুক্তের বিশেষ সচিব মাননীয় শ্রীযুত অজয় চন্দ্র চৌধুরী স্যার আমি বরখাইত আমার গৌরব করা এখনই হিন্দি কোসলা আর এখনই আর সম্ভাবনা জানা আপনার মাজত পরিচয় করাই দিন অনুগ্রহ করে চৌধুরী স্যার সংখ্যা সময় থিয় হয়ে আমার সম্ভাবনা গ্রহণ করার কারণে আমার আমি ভারত সরকারের এনএলসি বিয়ের আধারত আমি 8.41 কোটি এটি যদি কমপ্লিট নহয় কিন্তু আমি ইতিমধ্যে এই পাঁচখিনি পাইছো কারণে ইতিমধ্যে কাম চলে আছে এটা বিলুদি ডিপার্টমেন্টের আন্ডারতে আর এটা কাছের ইতিহাসের বিভাগের ফান আর আমি এই যে 2 বিঘা মাটি আমি প্রক্রিয়া করে আসছো এই 2 বিঘা আমার জি প্লাস ফাইভ প্রায় 1206 স্কোয়ার মিটার একটা জি প্লাস ফাইভ বিল্ডিং হবো গতিকে এই বিল্ডিংটো আমি প্রশাসনের কারণে ইতিমধ্যে আমি বড় হেডবাই নিজা ব্যবস্থা উদ্যোগ করেছো ইয়ার কোনো 1 পয়সা আমি গভর্নমেন্টের ফান আমি নিজা কৰি আমাৰ কিছুমান ব্যৱসায়ীৰ পৰা আমি চিকিউৰিটি লৈ আৰু বেংকৰ ষ্টেট বেংকৰ ফাইনেন্সিয়েল আমি নিৰ্মাণ কৰিব কাৰণে প্ৰস্তুত চলাইছোঁ এই প্ৰস্তুতি সম্পূৰ্ণ হৈছে জি এম ডিৰ পাৰ্মিশ্যন পৰ্যন্ত আমি পালোঁ আমি বৰষুণ যদি বিহুৰ পিছতে আমি পাই দিব কথা আৰম্ভ হ'ব এইখিনি মই অৱগত কৰাইছোঁ আৰু মাননীয় বিশেষ অতিথি বৰদলৈ চাহাবটো আৰম্ভ কৰাৰ সদস্যবৃন্দ ইয়াত উপস্থিত হওয়া পুঁজিবৃন্দ প্রথমতে আপনাদেরকে মই ইয়ালে মাতি আনি এইখানে সম্মান দিয়াকে নিজকে ধন্য মানিছো আর আপনাদের অসম কৃতজ্ঞতা জানাইছো ভাষা আর সংস্কৃতি একটা জাতির পরিচয় বড়ো সমাজ ডেফিনেটলি ভাষা আর সংস্কৃতি বিশালের পর বহু ওপর আর তেওঁলোকে যে নিষ্ঠাৰে এই ভাষণ লাগিছে সেইটো দেখি মোৰ খুব ভাল লাগিছে আর তেওঁলোকক সদায় মোক শুভেচ্ছা থাকিব আর আমার বিভাগ যিখিনি তেওঁলোকক সহায় সহযোগিতা কৰিব লাগে প্রকল্পটো শেষ কৰাত বা তেওঁলোকক কিবা সহায় কৰি দিয়া বা নতুন প্রকল্প বনাই দিয়া আমাৰ তেওঁলোকক সকলো সহায় কৰা যাব আর মূল যে আর্কিটেক্ট ইঞ্জিনিয়ার আমার এইখানে যি আছে তেওঁলোকে নিষ্ঠাৰে এইখানে কাম কৰিব চেষ্টা কৰিছে মই তেওঁলোকক সেইখিনি কৰি সহায় কৰি দি আহিছোঁ মই ভাবো যে খুব কম সময়ের ভিতরতে আর 1 বছরের ভিতর আপনাদের প্রকল্পটি কি হব দ্বিতীয় পর্যায়ের যিখিনিয়ে প্রথম পর্যায়ত থাকি গেল সেইখানে যে নতুনকে এটা দ্বিতীয় পর্যায়ের এস্টিমেট বনায় তেওঁলোকি পোৱা হৈছে আর সেইখিনি হলে মই এটা সম্পূর্ণ সুন্দর প্রকল্প ইয়াত হব আর বড় সম সাহিত্য সভার যদি প্রচেষ্টা সেই প্রচারটা করা লেখন হবলগিয়া আর মই ইয়ার খুব ব্যস্ত আপনার প্রকল্প সাকসেসফুল কারণে ইয়াকে একদম আমি অনুষ্ঠান আমার ক্যাম্পাসের ভিতরে ফার্স্টের কনফারেন্স তার এটা করে ফেলে আমি এটা কমার্সের কনফারেন্স মনোবল কারণে আমি আসলে এই আসলে আমি
আমি আমাৰ অসম চৰকাৰৰ অনুষ্ঠিত আমাৰ বিভাগীয় আমাৰ ইঞ্জিনিয়াৰসকলৰ অনুষ্ঠিত আমাৰ বিভাগীয় মন্ত্ৰীসকল সহায় সহযোগিতা যদি আমি ঠিকভাৱে পাওঁ তেনেহ'লে এই কামটো সোনকালে আমি কৰি পাৰিম আৰু সেই ইয়াত যিসকল অংশগ্ৰহণকাৰী কিন্তু সমস্যাৰ উদ্দেশ্যত যিসকল লোক বা আগ্ৰহী যিসকল প্ৰতিষ্ঠান আমাৰ সুকীয়া যুৱসকল আছে আৰু স্থানীয় কেইজনমান যুৱকসকলৰ বাহিৰেও বিভিন্ন জিলাৰ আমাৰ সাহিত্যৰ লগত সম্পৰ্ক থকা প্ৰভাৱীয়সকলো আছে তেখেতসকলেও আগবাঢ়ি আহিছে কোকাজাৰ বাক্সা চিৰাং আৰু ওদালগুৰি জিলাৰ পৰা কেইবাজনো আহিছে গতিকে এই কামটো সোনকালে যদি আমি বঢ়াব পাৰিছে যদি তেখেতসকলক তেখেতসকলৰ যিটো উদ্দেশ্য কিছুমানে হয়তো হোটেল খুলিব কিছুমানে হয়তো ৰেষ্টুৰেণ্ট খুলিব দোকান খুলিব এই ইত্যাদি এইবিলাক সমস্যাৰ প্ৰসংগত তেখেতসকলে আগবাঢ়ি অহা তেওঁলোকৰ উদ্দেশ্যটো যাতে সফল কৰিব পাৰে সেইকাৰণে আমাৰ বিল্ডিঙৰ ওপৰত যিটো বিল্ডিঙৰ কৰণাৰ যিটো আঁচনি লোৱা হৈছে এই কামটো কৰাৰ সময়ত আমি সকলোকে যাতে কৰিব পাৰোঁ যেতিয়া আমি সংশ্লিষ্ট বিভাগত বিশেষকৈ আমাৰ নিজৰ বিল্ডিঙৰ ইঞ্জিনিয়াৰসকলৰ তেখেতসকলৰ সমস্যাসকলৰ যদি আমি সহায় সহযোগিতা পাওঁ তাতে ঠিক সময়ত টকা ৰিলিজ কৰে আৰু বিশেষকৈ কাছাৰ এটা বিভাগ আছে কাছাৰ বিভাগৰ যিটো আমাৰ বিভাগ আছে সেই বিভাগৰ পৰা যিটো গ্ৰেণ্ড যিটো আমি পাইছোঁ সেই সময়ত যদি আমি পাওঁ তেনেহ'লে আমাৰ কাছাৰ সদস্য কাম সোনকালে আগবাঢ়ি যাব আৰু আগবাঢ়িব আৰু সেই হিচাপে এটা আমাৰ অনুষ্ঠান বড়ো সাহিত্যসভা এটা বৃহৎ এটা সম্পৰ্কি সেই সম্পৰ্কটো আমি ৰাইজৰ আগত আমি অৰ্পণ কৰিব পাৰিম এতিয়া ৰাইজ আহি পেলাই চাব ৰাইজ আহি পেলাই ইয়াতে প্ৰদৰ্শন কৰিব দৰ্শন কৰিব আৰু ইয়াতে আহি পেলাই সমস্যাৰ কংগ্ৰেছটো এতিয়া হ'ব এই প্ৰচাৰ কংগ্ৰেছ বা সমস্যাৰ কংগ্ৰেছত আহি পেলাই ৰাইজে বৰসভাৰ কাৰণে হ'লেও আহি পেলাই প্ৰদৰ্শন কৰিব পাৰিব আৰু অনুষ্ঠান হিচাপে ৰাইজৰ সকলোৰে অনুষ্ঠান হিচাপে তেখেতসকলে ইয়াত অলপ জিৰণি ল'ব পাৰি এই এইখিনি কামটো কৰাৰ কাৰণে আজি আৰম্ভ কৰিলোঁ আৰু আমাৰ কালচাৰ কংগ্ৰেছ এইটো হৈ আছে এইটো আশা আছে আমাৰ ইয়াতো যিসকল বিভাগীয় কৰ্তৃপক্ষ আছে সেই বিভাগীয় কৰ্তৃপক্ষই যদি আমাক তেনেকৈ যদি সহায় আগবাঢ়ি থাকে তেনেহ'লে আমাৰ এই কামটো সোনকালে সমাধান হ'ব সেইখিনি মই কামনা কৰিছোঁ আৰু আমাৰ আজি এই লোকসভাত যে আমাৰ অনুষ্ঠানে বদ্ৰী চাহিবে বদ্ৰী চাহিবে আগত সহায় কৰি আছে আৰু তাতে আমাৰ নিজৰে আমাৰ নিজৰ এজন প্ৰধানী ব্যক্তি হিচাপে আমি পাইছোঁ আৰু এতিয়া আগতে জানি আৰু কাৰ্যক্ৰমিত হওক বা আমি সমাহিত কৰা হিচাপে প্ৰভাৱিত হওক ৰাষ্ট্ৰীয় অনুষ্ঠান হিচাপে আমি এই কামটো ৰাইজৰ কাৰণে আমাৰ অসমবাসী ৰাইজৰ কাৰণে এইটো আমি নিশ্চয় এটা বৃহৎ অনুষ্ঠান হিচাপে আমি দাঙি কৰিব পাৰিম এইখিনি মই দাঙি কৰিছোঁ আৰু ইয়াত অহাৰ কাৰণে এইখিনি আমাৰ আমাৰ সহায় কৰাৰ কাৰণে মধুৰী নাৱৰীয়া আৰু ইঞ্জিনিয়াৰ আমাৰ বন্ধুবৰ্গ বিভাগীয় কৰ্মচাৰী বন্ধুবৰ্গ বা আঞ্চলিকৰ পৰা সাংবাদিক বন্ধুবৰ্গত তেখেতসকল আহিছে কিন্তু তেখেতসকলক আৰু এই এই অঞ্চলৰ এই আমাৰ এইটো জেগাৰে কিছুমান ইয়াতে কৰ্মীসকল কাম কৰি আছে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমাৰ বিভাগীয় মোৰ সহকৰ্মী যিটো আমাৰ কংগ্ৰেছৰ কাল কংগ্ৰেছৰ আমাৰ সভাপতি তেখেত আহিছে আমাৰ বৰী ডাঙৰীয়া তেখেতসকলক আমি নিজে গৌৰৱত কৰিছোঁ যে আমাৰ বিভাগীয় মুৰব্বী ডবলেশ্বৰে আহি আমাক এই অনুষ্ঠানৰ যেনেধৰণে সহযোগিতা কৰালে তাৰ কাৰণে আমি আৰু তেখেতক আজি উপস্থিত থকাৰ কাৰণে তেখেতে খুব ব্যস্ত হৈ ইচ্ছাৰে এতিয়াও ফোন কৰি আছে গতিকে ছাৰক আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ বড়ো সাহিত্য বিষয়াসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমাৰ বিজুলী বিভাগৰ ইঞ্জিনিয়াৰকে আদি কৰি আমাৰ বিভিন্ন বিষয়াসকলক ধন্যবাদ জ্ঞাপন কৰি আজিৰ অনুষ্ঠিত অনুষ্ঠান
আৰু আমাৰ স্থানীয় প্ৰাইছ আৰু আমাৰ কোম্পানীৰ সকলো ধন্যবাদ আজিৰ অনুষ্ঠানৰ